আমি এটা চাম, নশ 99 অতি সহজে কেনেকে নাম্বাৰ এটা পূৰণ কৰিব পাৰোঁ। কিন্তু আমি যদি চাওঁ 600, এতিয়া আমি কি কৰিম, এই নাম্বাৰটোৰ পৰা 1 কমাই লওঁ, তেতিয়া আহি যাব 599। নেক্সট আমি কি কৰিম, 999ৰ পৰা এইটো মাইনাছ কৰিম, 599টো মাইনাছ কৰিম, 004, এইটো হ'ব 400, এইটো হ'ব আমাৰ আনচাৰটো। নেক্সট আকৌ এটা যদি দেখাওঁ, তেনেকৈ 999 ইনটু আমি যদি কৰোঁ 253, যিকোনো নাম্বাৰে আমি ল'লে নিয়ম এইটোৱে হ'ব, এইটো একেটা কমাই লওঁ 252। নেক্সট আমি কৰিম কি, 999ৰ পৰা 252টো মাইনাছ কৰি ল'ম, এইটো 747, এইটো আহি যাব 747। এনেকৈ আমি যিকোনো নাম্বাৰ 999ৰে পূৰণ কৰিব পাৰিম।